অলিম্পিক, এছিয়ান গেমছ, কমনৱেলথ গেমছ এইবিলাকত ইণ্ডিয়াই বেলেগ কিবা ইভেণ্টত মেডেল পাওক বা নাপাওক, কিন্তু ৰেছলিঙত প্ৰত্যেকবাৰেই পায়। কিন্তু সেই মেডেল আৰু কেতিয়াও নাপাব চাগে। এওঁলোক এটা বহুত ডাঙৰ চক্ৰৱৰ্তী ফাঁচি আছে। এওঁলোকৰ এই প্ৰব্লেমটোৰ কাৰণে এওঁলোকে আনকি ৰাস্তাটো প্ৰটেষ্ট কৰি আছে, আৰু এই প্ৰটেষ্টক না কোনোবাই পাত্তা দিছে, না কোনোবাই হেল্প কৰিব আহিছে, আনকি আপোনালোকেতো গমেই পোৱা নাই চাগে। তেওঁলোকৰ মতে দিয়ে আমাৰ ইণ্ডিয়াৰ 7 জনী মহিলা ৰেছলাৰক ছেক্সুৱেলি হেৰাছমেণ্ট কৰা হৈছিল, আৰু তেওঁলোকে কৈছে যে এই যিটো হেৰাছমেণ্ট কৰিছে সেইজন বেলেগ কোনো নহয়, ইণ্ডিয়ান ৰেছলিং কমিটিৰ যিজন চীফ আছে ব্ৰিজভূষণ সিং, তেওঁৱে কৰিছে। লড়কি আগে নহীঁ আই হ্যা, 7 লড়কিয়ো নে তো কমপ্লেন দি জিসপে FIR হুই হ্যা, আর 10 লড়কিয়ো নে কমিটি মে আপনে বয়ান দিয়ে হ্যাঁ, আর বাকি ওর ভি বহুত লড়কিয়া হ্যাঁ জো সামনে নহীঁ আনা চাহতি, উনকে ফোনস আতে হ্যাঁ, মেসেজেস আতে হ্যাঁ কি এওলোকে এই 7 জনী রেসলারর চেহারা আর নাম এতিয়ালোকে ফাজিল করা নাই, কারণ এটাই সেইটো হইছে ভয়, আর এই ভয়ের কারণ বেলেগ কোনো নয়, ব্রিজভূষণ সিং নিজে। রুম মে এক সাথ রহতি থি কি কহীন সিঙ্গল সিঙ্গল প্রেসিডেন্ট উনকো বুলা না লে, আগর প্রেসিডেন্ট কে খিলাফ বলোগে তো আপকো মরওয়া দিয়া জায়েগা। ব্রিজভূষণ সিং এজন ইউপির MP হয়, আর তেওঁৰ ওপৰত তো বহুত ক্রিমিনাল কেসেস আছে, আনকি তেওঁ এটা ইন্টারভিউ নিজে মুখেৰে কৈছে যে তেওঁ আমাতে এটা মার্ডারও কৰি থৈছে। জীবন মে মেরে হাত সে এক হত্যা হুই, লোক জো কুছ ভি কাহে মানে এক হত্যা কি হ্যায়। আনকি ৰেছলাৰবিলাকে এইটো কৈছে যে যদি মোদীজী আহি পেলাই তেওঁলোকক লগ কৰে, কথা পাতে, তেতিয়াহ'লে তেওঁলোকে সেই 7 জনী ৰেছলাৰৰ মুখখন আৰু তেওঁলোকৰ নাম তেওঁলোকৰ লগত তাৰ প্ৰুফ সব দেখাই দিব। কিন্তু এতিয়ালৈকে না কোনোবা আহিছে, না কোনোবাই হেল্প কৰিছে। তেওঁলোকে প্ৰটেষ্ট কৰি থকাৰ কাৰণে তেওঁলোকক পুলিচে ক্ৰিমিনেলৰ নিচিনা পুলিচ ষ্টেচনলৈ লৈ গৈছে, আৰু বহুতো এতিয়া লকআপতে আছে। और ऊपर से उसको पद्मश्री भी दे रखा है, पद्मश्री की भी गरिमा नहीं रखी लोगों ने। মই এতিয়া কোন সঁচা কোন মিছা ক'ব যোৱা নাই, কিন্তু এই কেছটো যদি ইণ্ডিয়ান ক্ৰিকেটাৰৰ লগত হ'ল হয়, যদি কোনোবা ক্ৰিকেটাৰে এনেকৈ প্ৰটেষ্ট কৰি থাকিলে হয়, বিৰাট কোহলি ধোনী এনেকৈ যদি প্ৰটেষ্ট কৰি থাকিলে হয়, এতিয়া চাগে চবেই ষ্টৰী পষ্ট ইনষ্টাগ্ৰাম ফেচবুক হোৱাটছএপত চবেই সেইটোৱে ষ্টৰী দিলে হয়। কিন্তু এতিয়া ৰেছলাৰ ন কোনে পাত্তা দিয়ে, আপোনালোকেও পাত্তা নিদিয়ে, থাকক যেনেকৈ থাকে, যোনে যেনেকৈ মৰে মৰি থাকক। আমাৰ অলিম্পিক মেডেলিষ্টবিলাকক এনেকৈ ৰাস্তাত পৰি থকা দেখি ভাল লাগিছে, হয়নে নাই? এতিয়া বহুতে কৈ আছে যে নেক্সট অলিম্পিক যেতিয়া হ'ব তেতিয়া ইহঁতে ট্ৰায়েল দিব লাগিব, সেইকাৰণে বোলে আমাৰ ৰেছলাৰবিলাকে এনেকৈ মিছা এলিগেশ্যন লগাই পেলাই এনেকৈ প্ৰটেষ্ট কৰি আছে। আৰু কিছুমানে কৈ আছে এইবিলাক বহুত পলিটিকেল পাৰ্টিৰ কথা, কিন্তু এটা কথা মই বুজি নাপালোঁ, মানে যিজন মানুহে নিজে কৈছে যে মই এদিন মাৰ্ডাৰ কৰিছোঁ আৰু যাৰ ওপৰত ইমানকেইটা কেছো আছে, তেওঁ এতিয়া মন্ত্ৰী বনি বহি আছে, আৰু যিকেইটাই দেশৰ কাৰণে মেডেল আনিছে তাকো অলিম্পিকৰ পৰা, সেইকেইটাই ৰাস্তাত বহি পেলাই প্ৰটেষ্ট কৰি পুলিচৰ কোব খাই আছে।